নমস্কাৰ, মই উৎপল। হঠাৎ কংগ্ৰেছৰ হাত মজবুত কৰিবলৈ বাজপেয়ী ভৱন এৰি ৰাজীৱ ভৱনত এদল বিজেপি নেতাকৰ্মী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালৰ মাত্ৰ দুটা বছৰৰ ভিতৰতে দলে দলে বিজেপি এৰিবলৈ সাজু হৈছে বিজেপিৰ নেতাকৰ্মী। নৱনিৰ্মিত পঞ্চতাৰকা হোটেল সদৃশ এই কাৰ্যালয়ত থাকিবলৈ এদিন মানুহ নোহোৱা হৈ পৰিব নেকি? আমবাৰীৰ অসম গণ পৰিষদৰ কাৰ্যালয়ক লৈ হিমন্ত বিশ্ব শৰ্মাই কৰা ঘোষণা এদিন সঁচা হ'ব নেকি বাজপেয়ী ভৱনৰ ক্ষেত্ৰত? তাৰে যেন উমান দি এয়া শাসন অধিষ্ঠিত দল এৰি কংগ্ৰেছলৈ ৰাওনা হৈছে বিজেপি নেতাকৰ্মী। আজি কেইবাগৰাকী জিলা পৰ্যায়ৰ জ্যেষ্ঠ নেতাই বিজেপি দল ত্যাগ কৰে লখিমপুৰত। কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ উপস্থিতিত কেইবাগৰাকী নেতাই আজি বিজেপিৰ পৰা কংগ্ৰেছ দলত যোগদান কৰে। ন বিজেপি পীযুষ হাজৰিকাই কংগ্ৰেছ দলক নিষেধ কৰাৰ ভাবুকি দিয়াৰ পাছতেই দেখা গৈছে তাৰ ওলোটা পৰিস্থিতি। পীযুষ হাজৰিকাই কংগ্ৰেছ দলক নিষেধ কৰাৰ চিন্তা ব্যক্ত কৰাৰ পাছতেই মুখ্যম আঘাত পৰিল বিজেপি দলত। কংগ্ৰেছ সভাপতি ভূপেন বৰা এইবাৰ সাজু হৈছে বিজেপিক নিষেধ কৰিবলৈ। ভূপেন বৰাই সাজু কৰিছে কংগ্ৰেছত যোগদান কৰিবলগীয়া বিজেপি আৰু অগপ নেতাৰ দীঘলীয়া তালিকা। ৰাজ্যত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছৰে পৰা বিজেপি নেতাকৰ্মীসকলে ক'বলৈ আৰম্ভ কৰিছিল যে ৰাজ্যত আৰু 30 বছৰলৈ নাহে বিৰোধীৰ চৰকাৰ। অৰ্থাৎ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছতেই এনে এক ধাৰণা দিবলৈ বিচৰা হৈছিল যে আগন্তুক 3টা দশকলৈ অসমত নিকপকপীয়া হ'ল বিজেপিৰ ভেটি। কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালৰ মাত্ৰ 2টা বছৰ পাৰ হোৱাৰ পাছতেই হঠাৎ সলনি হ'বলৈ ধৰিছে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট। পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে ক্ষমতাশালী মন্ত্ৰীৰ হস্তক্ষেপেও দলটোৰ তৃণমূলৰ পৰা ৰাজ্যিক স্তৰলৈ বিয়পি পৰা বিক্ষোভ দমন কৰিবলৈ সক্ষম হোৱা নাই। দলৰ নেতৃত্ব এক প্ৰকাৰ ন বিজেপিৰ হাতলৈ যোৱাৰ পাছৰ পৰা যেন গুৰুত্ব নোহোৱা হ'ল পুৰণা বিজেপিৰ, যাৰ বাবে ইতিমধ্যে দলৰ জ্যেষ্ঠ নেতাসকলৰ মাজত বিদ্ৰোহ দেখিবলৈ পোৱা গৈছে। আৰু তাৰেই পৰিণতিস্বৰূপে আজি দেখা গ'ল এয়া বিজেপি এৰি কংগ্ৰেছ দলত যোগদান কাৰ্যসূচী। আজি বিজেপিৰ পৰা কংগ্ৰেছ দলত যোগদান কৰে লখিমপুৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি কুশ শৰ্মা, লখিমপুৰ জিলা বিজেপিৰ প্ৰাক্তন উপসভাপতি নাৰায়ণ বৰুৱা, লখিমপুৰ জিলা কিষাণ মৰ্চাৰ সভাপতি কুশল হাজৰিকা, বিজেপিৰ প্ৰাক্তন লখিমপুৰ জিলা সম্পাদক জ্যোতি বৰগোহাঁই আৰু লখিমপুৰ জিলাৰ মেডিয়া কোষৰ সমন্বয়ক নেত্ৰ মিলিয়ে। ভূপেন বৰাৰ উপস্থিতিত গেৰুৱা বসন এৰি কংগ্ৰেছী হয় এইসকল নেতা। তৃণমূলৰ পৰাই যে বিজেপিত ব্যাপক অসন্তুষ্টিৰ সৃষ্টি হৈছে তাৰেই উমান এয়া লখিমপুৰত। কংগ্ৰেছ নেতৃত্বৰ মতে এয়া কেৱল আৰম্ভণিহে। ইয়াতকৈ অধিক আশ্চৰ্যজনক খবৰ আহিব অহা সময়ছোৱাত। উজনি অসমৰ দুগৰাকী বিজেপি বিধায়ক কংগ্ৰেছৰ সৈতে যোগাযোগত থকাৰ খবৰে ইতিমধ্যে চৰ্চা লাভ কৰিছে। কেইবাগৰাকীও নেতাই ইতিমধ্যে মধ্যস্থতাকাৰীৰ জৰিয়তে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ লগত কেইবালানিও যোগাযোগ স্থাপন কৰাৰ খবৰ লাভ কৰা গৈছে। কেৱল বিজেপিয়ে নহয়, অসম গণ পৰিষদৰ পৰাও এদল নেতাই এতিয়া কংগ্ৰেছত যোগদান কৰিবৰ বাবে সাজু হৈছে। কংগ্ৰেছত যোগদান কৰিবলগীয়া অগপ নেতাৰ তালিকাত আছে দলটোৰ প্ৰতিষ্ঠাকালৰ নেতাৰ পৰা আৰম্ভ কৰি প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়কো। বিজেপিত আত্মসমৰ্পণ কৰি ক্ষমতাৰ সোৱাদ লৈ থকা অগপৰ সভাপতি অতুল বৰাই আমিয়ে আটাইতকৈ ডাঙৰ জাতীয়তাবাদী, ডাঙৰ আঞ্চলিকতাবাদী বুলি দাবী কৰাৰ বিপৰীতে দলটোৰ একাংশ জ্যেষ্ঠ নেতা এতিয়া আঞ্চলিকতাবাদী দলটোৰ ভৱিষ্যতক লৈ সন্দিহান হৈ পৰিছে। বিজেপিৰ গ্ৰাসত সোমাই পৰা অগপৰ কোনো ৰাজনৈতিক ভৱিষ্যত নাই বুলি পতিয়ন গৈছে বহুকেইগৰাকী জ্যেষ্ঠ নেতা, আনকি বিধায়কো। তেনে কেইবাগৰাকী নেতাই অক্টোবৰ মাহত কংগ্ৰেছত যোগদান কৰাটো ইতিমধ্যে নিশ্চিত হৈছে। ইফালে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি প্ৰবীণ বড়োৱেও কংগ্ৰেছ দলত যোগদান কৰি ৰাজনীতিৰ নতুন ইনিংছ আৰম্ভ কৰিবলৈ সাজু হৈছে। প্ৰবীণ বড়োৰ লগতে মিচিং ৰাজনৈতিক দল গণশক্তিৰ এগৰাকী নেতাও চামিল হ'ব কংগ্ৰেছ দলত। সমান্তৰালভাৱে অসমৰ এটা প্ৰভাৱশালী আধ্যাত্মিক সংগঠনৰ নেতাৰ সৈতেও প্ৰদেশ কংগ্ৰেছৰ আলোচনা বহুদূৰ আগবঢ়াৰ বাতৰি লাভ কৰা হৈছে। এনে প্ৰেক্ষাপটত অকস্মাত ৰাজীৱ ভৱনত নৱাগত নেতাৰ ভিৰ বহাটো নিশ্চিত হৈ পৰিছে। 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিৰোধী ৰাজনৈতিক দলটোৰ বাবে এই পৰিৱেশ উৎসাহজনক হোৱাৰ বিপৰীতে ক্ষমতাধিষ্ঠ দল বিজেপিৰ বাবে হৈ পৰিছে দুঃচিন্তাৰ কাৰণ।